ৰাতি মোৰ নিজৰ ঘৰটোতে মোৰ কিবা এটা অদ্ভুত ভয় লাগে। In an enclosed space. মানুহে মানুহৰ ভাৱে যদিহে অকণ ভাৱে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল লুইজ ভেৰাইটিলৈ। আজি মই এটা সাংঘাতিকভাৱে মানে ডাঙৰ কাম এটা কৰিবলৈ আহিছোঁ। একচুৱেলি এনেকুৱা কাম মই মোৰ চেনেলত মই আজিলৈকে কৰা নাই। আজি আমাৰ তেজপুৰৰে ডক্টৰ জাহানাৰা বেগম বাইদেউৰ এখন মানে তেখেতৰ তত্বাৱধানত, তেখেতৰ চিন্তাধাৰাত এখন সুন্দৰ অসমীয়া চিনেমা আমাৰ অল অসমৰ মানে সমগ্ৰ অসমৰ কিমানটা হলত, 31টা হলত ৰিলিজ হ'বলৈ গৈ আছে 27 জানুৱাৰী। তো এই চিনেমাখনৰ বিষয়ে কেনেকৈনো আইডিয়াটো আহিল আৰু চিনেমাখন কেনেকুৱা ধৰণৰ চমুকৈ বাইদেউৰ পৰা অলপ জানিব বিচাৰিম। তো আহক বাইদেউৰ ওচৰত যাওঁ। আপোনাৰ এই চিনেমাখন মানে আইডিয়াটো কেনেকৈ আহিলে? তেতিয়া 2019 চন, আৰু 2019 চনত মই এটা কাহিনী বিচাৰি আছিলোঁ চিনেমাখন কৰাৰ কাৰণে। তেতিয়া মই অনুৰাধা শৰ্মা পূজাৰী এটা চুটিগল্প সংকলন মই পঢ়িবলৈ আৰম্ভ কৰিলোঁ। তাত ভালপোৱাৰ সময় নামৰ 3টা প্ৰেমৰ গল্প মই পঢ়িলোঁ আৰু তাৰে এটা প্ৰেমৰ গল্প যিটোৰ নাম ভালপোৱাৰ সময়, মোক খুব ভাল লাগিলে এই কাহিনীটো, যিটো কাহিনীৰ আধাৰত অনুৰ নিৰ্মাণ কৰা হৈছে। আৰু ঠিক তাৰপিছতে মই পৰিচালক মঞ্জুল বৰুৱালৈ হোৱাটছআপতে কাহিনীটো পঠিয়াই দিলোঁ আৰু মঞ্জুল বৰুৱায়ো এই কাহিনীটো পঢ়ি খুব ভাল পালে। আৰু ঠিক তাৰপিছতে মই অনুৰাধা শৰ্মা পূজাৰীক ফোন কৰিলোঁ আৰু তেখেতৰ পৰা অনুমতি ল'লোঁ চিনেমাখন কৰাৰ কাৰণে। আৰু তেখেতেও ক'লে যে তেখেতৰো এটা অন্যতম প্ৰিয় গল্প এই ভালপোৱাৰ সময় নামৰ গল্পটি, আৰু তেওঁ কেনেকুৱা ধৰণৰ পৰিস্থিতিত এই গল্পটো লিখিছিল সেই বিষয়েও মোক তেওঁ সেইদিনা কৈছিল। তেওঁ কৈছিল যে এবাৰ দিল্লী চহৰত তেওঁ এখন হস্পিটেলত চিকিৎসা সংক্ৰান্তীয় কিবা কামলৈ যাওঁতে এগৰাকী বৃদ্ধা নাৰীক হাতত বহুত চিকিৎসা সম্পৰ্কীয় ফাইল লৈ আগবাঢ়ি অহা দেখা পাইছিল আৰু তেওঁ খুন্দা খাই হাতৰ পৰা সেই গোটেইখিনি ফাইল পৰি গৈছিলে আৰু সেই বৃদ্ধা মহিলাগৰাকীয়ে সেই ফাইলবোৰ, মাটিত পৰি থকা ফাইলবিলাক বুটলি লৈছিলে আৰু অনুৰাধা শৰ্মা পূজাৰীয়ে তেতিয়া সুধিছিল যে আপুনি যে হস্পিটেললৈ অকলে আহিছে, আপোনাৰ লগত আৰু কোনো নাই নেকি? গতিকে এই ঠিক প্ৰশ্নটি যে এগৰাকী বৃদ্ধা মাতৃ বা এজন বৃদ্ধ পিতৃৰ সেই বৃদ্ধ অৱস্থাত অকলশৰে থকা অৱস্থাত এখন চিকিৎসালয়লৈ আহি চিকিৎসা গ্ৰহণ কৰিবলৈ অকলশৰে, এনেকুৱা ধৰণৰ প্ৰশ্ন, এনেকুৱা ধৰণৰ দৃশ্য আমাৰ সমাজত এতিয়া খুব সঘনে দেখিবলৈ পোৱা যায়। ঠিক এইটো ঘটনা পৰিলক্ষিত হোৱাৰ পিছতে তেওঁ প্ৰত্যক্ষ কৰি এই চুটিগল্পটি লিখিছিল। তো বাইদেউৰ মুখেদি গম পালোঁ যে এই ফিল্মখনৰ কনচেপ্টটো কেনেকৈ হ'ল আৰু খুবেই মানে ভাল লাগিলে শুনি, আৰু নিশ্চয়কৈ চায়ো খুবেই ভাল পাব। মই প্ৰমোটো চাই পেলাই মই খুবেই হতবাক হ'লোঁ, মানে হতবাক হ'বই লাগিব যিহেতু এখন বলিউডৰ মানে HD মুভি যেনেকৈ মানে আপোনালোকে চালে যে মানে যেনেকুৱা ফিল হয় ঠিক সেনে মানে তেনেকুৱা ধৰণৰ ফিল হৈছে প্ৰমোটো চাই। মই এই প্ৰমোটো আপোনালোকক দেখাই মানে দেখাম অলপ দেৰিকৈ। তো আৰু দুটামান কথা জানিবলৈ আছে, এই ফিল্মখন 27 তাৰিখে যিহেতু ৰিলিজ হ'ব, 27 জানুৱাৰী 2023 চনত যিহেতু মানে এতিয়া যিহেতু ৰিলিজ হ'ব, তো আমাৰ অসমৰ 31টা হলত এই ফিল্মখন ৰিলিজ হ'ব। আমাৰ বৰ্তমান যিহেতু ইয়াৰ আমি তেজপুৰত আছোঁ, আমাৰ তেজপুৰৰ আনোৱাৰ হল আৰু SVF, তো দৰ্শকসকল এই দুটা হলত এই ফিল্মখন আপোনালোকে চাব পাৰিব, খুবেই ভাল পাব চাই। খুবেই ঘৰুৱা কাহিনী এটা, আৰু ঘৰুৱা কাহিনী বুলি ক'লে ভুল হ'ব, ইয়াতে হাস্যৰ সকলো পাব, ইয়াতে মানে একদম মচলা মানে। তো আহক ফিল্মখন অসমীয়া চিনেমা চাম বুলি যিহেতু আপোনালোকে মিছন চাইনাত দৌৰি দৌৰি গ'ল, তাৰপিছত কাঞ্চনজংঘাত দৌৰি দৌৰি গ'ল, আহক আমাৰ তেজপুৰত। আমাৰ তেজপুৰত যিহেতু আমাৰ ডক্টৰ জাহানাৰা বেগম বাইদেউৰ আইডিয়াত এই ফিল্মখন মানে তৈয়াৰ হৈছে, তো সকলো আহক বুলি মই মোৰ ফালৰ পৰা এইটো কাটৰ অনুৰোধ। আচলতে এইখন ঠিক মোৰ চিনেমা নহয়, চিন্তাটোহে মোৰ মনলৈ আহিছিল ডক্টৰ জাহানাৰা বেগম বুলি
মই আচলতে বিচাৰোঁ যে এই চিনেমাখনৰ আঁৰৰ যিজন মানুহ তেওঁৰ বিষয়ে জনাটো মই বিচাৰোঁ। তেওঁ হ'ল মোৰ স্বামী ডাক্টৰ ভূপেন্দ্ৰ মোহন দাস। কাৰণ তেখেতে মোক সদায় মোৰ অভিনয় জীৱনত তেখেতে মোক সহায় কৰি আহিছে, মোক সহযোগিতা আগবঢ়াইছে, মোক প্ৰেৰণা যোগাইছে সদায়। গতিকে এই যদি ভুলটো মই শুধৰাই নিদিওঁ তেতিয়া মোৰ ভুল হ'ব। কাৰণ তেখেতে সদায় বিচাৰে যে মই যাতে কিবা কৰিব পাৰোঁ অভিনয় জগতত। আৰু মই যিহেতু চিনেমাও কৰিব বিচাৰোঁ, নাটকো কৰিব বিচাৰোঁ, তেওঁ মোক নাটকতো যথেষ্ট সহায় কৰে। মোৰ নিজৰ প্ৰডাকশ্যন হাউচ আছে, জে প্ৰডাকশ্যন, আৰু তেওঁ নিজৰ শিৱম ক্ৰিয়েশ্যনটো তেওঁ কেৱল মোৰ কাৰণেই সেইটো হাতত লৈছে। তাৰপৰা তেওঁ ইতিমধ্যে কেকটাছ কৰিছে, কানিং কৰিছে, আৰু তৃতীয়বাৰৰ বাবে এতিয়া অনুৰ কৰিছে। আৰু যিটো কেৱল মাত্ৰ মোৰ যি মনৰ ইচ্ছা অভিনয়ৰ প্ৰতি মোৰ যিটো প্ৰবল স্পৃহা সেইখিনি পূৰণ কৰাৰ কাৰণে, আৰু অসমৰ চিনেমা শিল্পৰ প্ৰতি তেখেতৰ এটা বিশেষ ধৰণৰ উৎসাহ আছে যিটো তেওঁ বাহিৰত খুব কৈ মেলি নুফুৰে। গতিকে আঁৰতে থাকি যায় মানুহজন সদায়। কিন্তু তিনিখনকৈ চিনেমা অসমৰ চিনেমা শিল্পৰ উৎকৰ্ষ সাধনৰ ক্ষেত্ৰত তিনিখনকৈ চিনেমা উপহাৰ দিয়াটো কিন্তু মই ভাবোঁ তেখেতৰ কথা মানুহে জনাটো দৰকাৰ। হয়, আপুনি ভাল কথাই ক'লে বাৰু, ময়ো জনা নাছিলোঁ যিহেতু মই এতিয়া গম পালোঁ। আপোনাৰ এই গল্পটো যিটো মানে গল্পটোৰ অনুৰ নামে আছিল নে অনুৰ মানে হ'ল আইজতা চানচাই, আৰু যিগৰাকী মহিলাৰ জীৱন ইয়াত দেখুওৱা হৈছে তেওঁৰ নাম অনুপমা বৰুৱা। আচ্ছা আচ্ছা, সেইকাৰণে অনুৰ। আচ্ছা ঠিক আছে বাৰু, বহুত ভাল লাগিলে। তো ধন্যবাদ বন্ধুসকল ইমানখিনি চোৱাৰ বাবে। তো আহক 27 তাৰিখে দৌৰি দৌৰি আহক। মই মিছা কথানো কিয় কম? তই কলি চাগে আন্টি আহি আছে, আপুনি আহক বহক। না না, আমি ওরকম কই নাই, বৰ আচৰিত মানুহ দেই। সি বেটাই গমে পোৱা নাই কাৰ পাল্লাত পৰিছে। ঠিক এনেকুৱা এটি ঘটনা নাৰিকল বস্তিৰ এহাল বয়সীয়াল দম্পতীক মুখ হাত বান্ধি ডকাইতি কৰিছিল। মই আন্টিৰ খবৰ খাতি লৈ থাকোঁ জলিল, আৰু ক'ত ক'ত খবৰ লৈ থাকোঁগৈ। আপুনি মোৰ কথা পুলিচক কিবা লগাইছে নেকি? আপোনাক এটা কথা কওঁ, বেয়া নাপাবি আৰু। এই যে বুঢ়াটো ছাৰ, মোৰতো তাৰ ওপৰতে ডাউট হয় ছাৰ। আপোনাক চিনি পাওঁতে ভুল কৰিলোঁ। চলা বিদেশী হৈ তাৰ ইমান টাও। বিদেশী কাক কয় তহঁতে নাজান? আচলতে যিমান যি কৰিলোঁ মই আপোনাৰ নিজৰ নহয়তো, সেইকাৰণে মোৰ ওপৰত সন্দেহ কৰিছে। মানুষটা তো দেখলাম না, ফেলাই গেল নাকি? তুই যে কইছিল কি ভাবিলি? বাঁচি থাকিম নো কি মাল? মানুহে মানুহেরে ভাবে যদি হে অকল না ভাবে।